কবি ৰাজেন দাস, আবৃত্তি স্মিতা ডেকা আৰু ৰাজেন দাস। জুবিনবিহীন সময়, জুবিনবিহীন গান, জুবিনবিহীন বিশ্ব, অসহ্য অসহ্যই সময়, অসহ্যই বতাহ। সাগৰতলিত শুবলৈ ইচ্ছা কৰি তুমি গুচি গলা, নাহৰৰ অৰণ্য ফুলাই তুমি আঁতৰি গলা। স্তব্ধ আকাশ, স্তব্ধ নিশ্বাস, অৱৰুদ্ধ সুৰৰ জংকাৰ। আমাক মুক্তি দিয়া, আমাক মুক্তি দিয়া, অন্ধকাৰৰ পৰা পোহৰলৈ লৈ যোৱা, য'ত থাকিব মানুহ আৰু মানুহৰ গান কবিতা। আমাক সাগৰতলিৰ বিষাদ নালাগে, আমাক লাগে জুবিন, জুবিন, কেৱল জুবিন। জুবিন এটা গানৰ নাম, জুবিন এটা উশাহৰ নাম, জুবিন এটা ধুমুহাৰ নাম। জুবিন আহিলে সূৰ্যমুখী ফুলে, জুবিন গুচি গ'লে অস্তাচলত এন্ধাৰ নামে। জুবিন এটা অন্তহীন কবিতাৰ নাম, জুবিন এটা উন্মাদ হৈ পৰা সপোনৰ নাম। জুবিন সাগৰতলি শংখ নিনাদৰ কথা কোৱা এখন মহাকাব্যৰ নাম। ধুমুহাজাক যেতিয়া সাগৰৰ ওপৰত বহিছিল, আমি সকলোৱে শুই আছিলোঁ। বতাহত যেতিয়া বিষাক্ত খবৰটো উৰিছিল, আমি নদী আৰু পাহাৰৰ সপোনত বিভোৰ হৈ আছিলোঁ। আৰু আমি সুখ নিদ্ৰাত থকাৰ দিনটোতে ধনুকাৰৰ পিঠিত উঠি আহিছিল খবৰটো, জুবিন নাই, জুবিন নাই। জুবিন নামৰ সূৰ্যটো ডুবি গ'ল সাগৰৰ নীলা নীলা আৰু এচামুচ নীলাৰ মাজত। আমিবোৰ উন্মাদ, আমিবোৰ দিগ্ভ্ৰান্ত, আমিবোৰ সৰসজ্জাত হৈ যোৱা অবাক নিৰ্বাক মানুহ। সেইদিনা জুবিনৰ ওঠত গান নাছিল, নাছিল জোনাক নিশাৰ শুৱতি কবিতা। জুবিনৰ বাবে এটা মলিন কফিনত আছিল আবাহনী মুদ্ৰা, আৰু নীলা আকাশৰ তলত এখন সৰু দলিচা। হঠাতে চহৰখন মৃত হৈ পৰিছিল, দেশ ৰাজ্যবোৰ বধিৰ হৈ পৰিছিল। তেওঁৰ আঙুলিবোৰ আছিল চেঁচা, তেজবোৰ নীলা আৰু নীলা, চুকত এসাগৰ শূন্যতা। তেওঁ জাপি উঠি গান গাব খুজিছিল, তেওঁ আবাহনী মুদ্ৰা খুলি সাহস দিব খুজিছিল। কিন্তু সিদিনা তেওঁ শুই আছিল, নীৰৱে নিতালে, আৰু জাগি আছিল গানৰ বাবে উন্মাদ হৈ পৰা অজস্ৰ গণন শোকাতুৰ মানুহ। কিছুমান মানুহৰ মুখৰ আঁৰত থাকে এখন মুখ, হাঁহিৰ আঁৰত থাকে অসংখ্য কুৎসিত হাঁহি। সেই মানুহবোৰ ঈৰ্ষাকাতৰ, সেই মানুহবোৰে সাজিব জানে নৰকৰ ঘৰ। জুবিন নামৰ কবিতাটো শেষ কৰিলে শেষ নহয়, শেষ হ'ব নোৱাৰে। জুবিনে আকৌ সূৰ্যমুখী হৈ ফুলিব, জুবিনে আকৌ মৰি যোৱা জাতিটোক জগাব, জুবিনে আকৌ মানুহৰ বাবে প্ৰচণ্ড উত্তাপত দক দককৈ জ্বলি উঠা গানটো গাব। জুবিনে সোণাপুৰৰ পৰাই ক'ব, মোৰ জাতি নাই, মোৰ ধৰ্ম নাই, মই বন্ধ, মই কাঞ্চনজংঘা। শেষ বুলিলেই শেষ নহয়, শেষ মানে আৰম্ভণি। মোক পৰাজিত কৰাটো ইমান সহজ নহয়, কাৰণ বৃক্ষ
দীৰ্ঘই জিৰণি ল'লেও বতাহ বলিয়াই থাকিব মোৰ জাতি নাই মোৰ ধৰ্ম নাই মই মুক্ত ময়ে কাঞ্চনজংঘা ধন্যবাদ ৰাতিপুৱা লিখা কবিতা যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব ধন্যবাদ